পূৰণ নেওতা বহু আহা এক এগুণ এক এক দুগুণ দুই এক তিনিগুণ তিনি এক চাৰিগুণ চাৰি এক পাঁচগুণ পাঁচ এক ছগুণ ছয় এক সাতগুণ সাত এক আঠগুণ আঠ এক নগুণ ন এক দহগুণ দহ দুই এগুণ দুই দুই দুগুণ চাৰি দুই তিনিগুণ ছয় দুই চাৰিগুণ আঠ দুই পাঁচগুণ দহ দুই ছয়গুণ বাৰ দুই সাতগুণ চৈধ্য দুই আঠগুণ ষোল্ল দুই নগুণ ওঠৰ দুই দহগুণ বিশ তিনি এগুণ তিনি তিনি দুগুণ ছয় তিনি তিনিগুণ ন তিনি চাৰিগুণ বাৰ তিনি পাঁচগুণ পোন্ধৰ তিনি ছয়গুণ ওঠৰ তিনি সাতগুণ একৈশ তিনি আঠগুণ চৌবিশ তিনি নগুণ সাতাইশ তিনি দহগুণ ত্ৰিশ চাৰি এগুণ চাৰি চাৰি দুগুণ আঠ চাৰি তিনিগুণ বাৰ চাৰি চাৰিগুণ ষোল্ল চাৰি পাঁচগুণ বিশ চাৰি ছয়গুণ চৌবিশ চাৰি সাতগুণ আঠাইশ চাৰি আঠগুণ বত্ৰিশ চাৰি নগুণ ছয়ত্ৰিশ চাৰি দহগুণ চল্লিশ পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনিগুণ পোন্ধৰ পাঁচ চাৰিগুণ বিশ পাঁচ পাঁচগুণ পঁচিশ পাঁচ ছয়গুণ ত্ৰিশ পাঁচ সাতগুণ পঁয়ত্ৰিশ পাঁচ আঠগুণ চল্লিশ পাঁচ নগুণ পঞ্চল্লিশ পাঁচ দহগুণ পঞ্চাশ ছয় এগুণ ছয় ছয় দুগুণ বাৰ ছয় তিনিগুণ ওঠৰ ছয় চাৰিগুণ চৌবিশ ছয় পাঁচগুণ ত্ৰিশ ছয় ছয়গুণ ছয়ত্ৰিশ ছয় সাতগুণ বিয়াল্লিশ ছয় আঠগুণ আঠচল্লিশ ছয় নগুণ চৌৱন ছয় দহগুণ ষাঠি সাত এগুণ সাত সাত দুগুণ চৌধ্য সাত তিনিগুণ একৈশ সাত চাৰিগুণ আঠাইশ সাত পাঁচগুণ পঁয়ত্ৰিশ সাত ছয়গুণ বিয়াল্লিশ সাত সাতগুণ ঊনপঞ্চাশ সাত আঠগুণ ছাপ্পন্ন সাত নগুণ তেষষ্ঠি সাত দহগুণ সত্তৰ এগুণ আঠ আঠ দুগুণ ষোল্ল আঠ তিনিগুণ চৌবিশ আঠ চাৰিগুণ বত্ৰিশ আঠ পাঁচগুণ চল্লিশ আঠ ছয়গুণ আঠচল্লিশ আঠ সাতগুণ ছাপ্পন্ন আঠগুণ চৌষষ্ঠি আঠ নগুণ বাসত্তৰ আঠ দহগুণ আশী ন এগুণ ন ন দুগুণ ওঠৰ ন তিনিগুণ সাতাইশ
9 × 37 9 × 5 = 45 9 × 6 = 54 9 × 7 = 63 9 × 8 = 72 9 × 9 = 81 9 × 10 = 90 10 × 10 10 × 20 10 × 3 = 30 10 × 4 = 40 10 × 5 = 50 10 × 6 = 60 10 × 7 = 70 10 × 8 = 80 10 × 9 = 90 10 × 100 =